নীলিম হিমনাৰ পাৰে পাৰে সৰগৰ সিংহাসনত তুমি বিৰাজমান। আমাৰ কল্পনাৰে ঢুকি পাব নোৱাৰা অনন্ত প্ৰেমেৰে দুহাত মেলি আমালৈ তুমি বাট চাই আছা। তোমাৰ সাদৃশ্যৰে আমাক গঢ় দিয়া আমি তোমাৰ সৰ্বোত্তম সৃষ্টি। মাটিৰ পুতলাটোত আত্মা ফুটি সুন্দৰ জীৱনটো উপহাৰ দিলা তুমি। তোমাৰ মহান উদ্দেশ্য বুজিব নোৱাৰি অসাৰ সংসাৰৰ মায়াজালত আমি আবদ্ধ হৈ পৰিলো। হে ঈশ্বৰ, আমাক তোমাৰ পথত ঘূৰাই আনা। তোমাৰ পবিত্ৰতাৰ বাট, সত্য আৰু জীৱনলৈ পৃথিৱী দুখ যন্ত্ৰণাৰে ভাৰাক্ৰান্ত হৈ তোমাৰ সন্তানবিলাক আজি অনিশ্চয়তাৰ নিৰ্বোধতাত তুলি আছে। জাগতিক অভিলাষত ভ্ৰান্ত হৈ তোমাৰ পৰা আঁতৰি যোৱা তোমাৰ মোনাহঁতে আজি নিজৰ কল্পনাৰে নিষ্প্ৰাণ পুতলা সাজি তাকে তোমাৰ স্থান দিছে। ইচ্ছা কৰিলে আঁতৰি দিছে, ইচ্ছা কৰিলে উটুৱাই দিছে, ইচ্ছা কৰিলে এৰি থৈ আহিছে কোনোবা বৰগছৰ গুৰিত। মানৱতাক সমাধি দিয়া আজিৰ সভ্যতাই পাহৰি পেলাইছে মানৱ ধৰ্ম যে প্ৰকৃত ধৰ্ম। প্ৰেমক জন্ম দিয়া হৃদয়বোৰক পলাই সিহঁতে অধৰ্মতাৰ বীজ দিছিলে। অপথে যোৱা নিজৰ সৃষ্টিক দেখি কিমান কষ্ট পাইছা তুমি। হে ঈশ্বৰ, তোমাৰ সন্তানক সঠিক পথলৈ ঘূৰাই আনি অনিচ্ছা সত্ত্বেও তুমি ক্ৰোধত জ্বলি উঠিছা। তোমাৰ ক্ৰোধত কম্পিত আজি আকাশ পৃথিৱী। তোমাৰ ক্ৰোধত আজি অশান্ত হৈছে সমুদ্ৰ। পৰ্বতবোৰৰ মুখেৰে উৎকিৰণ হৈছে তোমাৰ ক্ৰোধৰ আগুনে অভিনৱ। বতাহে হেৰুৱাইছে নিজৰ গতিপথ। তোমাৰ ক্ৰোধৰ লেলিহান বিষাই আৱৰি ধৰিছে ঘন অৰণ্য। আত্মকেন্দ্ৰিক আজি মানৱ জাতিৰ অহংকাৰক নস্যাৎ কৰিব পৰাকৈ মৃত্যুৰ মুকুট পিন্ধা অনুজীৱ বুঢ়ীও তোমাৰ আজ্ঞা পাই বিয়পি পৰিছে সমগ্ৰ বিশ্বত। মৃত্যু ছায়াৰে আৱৰি ধৰা পৃথিৱী আজি যন্ত্ৰণাত কেঁকাইছে। তোমাৰ ক্ৰোধত তোমাৰ সন্তানবিলাকে ভয়াৰ্ত হৈ তোমাৰ পৰা নিজকে লুকি কৰিছে। হে কৰুণাময়ী ঈশ্বৰ, এই সকলো যন্ত্ৰণাৰ অন্ত তোমাৰ পবিত্ৰ নামতে আছে। তোমাৰ প্ৰেমে আৱৰি ৰাখা আমাক। তোমাৰ আহ্বানক গৈ তোমাৰ সৃষ্টিৰ তোমাক বিচাৰি আহক। তোমাৰ প্ৰশংসাৰে মুখৰিত সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ড।